নমস্কাৰ সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলটোলৈ আৰু আজি মই আপোনালোকৰ ওচৰলৈ লৈ আনিছো NCERT ক্লাছ 6 ৰ পলিটিৰ লেসন নম্বৰ 6 যেটো ইউনিট 3 ভিতৰত আছিল ৰুৰাল এডমিনিষ্ট্ৰেচন তো লেসন 5 লৈকে অলৰেডি আপলোড হৈ গৈছে যদি চোৱা নাই তেন্তে চাই ল'ব প্লেলিষ্ট তৈয়াৰ আছে প্লেলিষ্টত গৈ চাই ল'ব পাৰিব তো বলক ভিডিওটো আৰম্ভ কৰো তো the rural administration Mohan is a farmer his family owns a small agricultural field which they have been farming for many years. Next to his field is Raghu's land which is separated from his by a small boundary called a band. তো মোহন নামৰ এজন মানুহ আছিল যিজন মানে এজন ফাৰ্মাৰ আছিল মানে খেতিয়ক আছিল আৰু তেওঁৰ ফ্যামিলিটোৱে মানে বহু বছৰ ধৰি কেনে মানে এগ্ৰিকালচাৰৰ লগত মানে জড়িত হৈ আছে বা এগ্ৰিকালচাৰ ফিল্ড আছে তেওঁলোকৰ নিজৰ আৰু তাতে মানে বহু বছৰ ধৰি তেওঁলোকে খেতি কৰি আছে আৰু তেওঁলোকৰ ওচৰতে এখন ফিল্ড আছিল ৰঘুৰ বা পথাৰ আছিল ৰঘু নামৰ মানুহ এজনৰ যত মানে এটা সৰু বাউণ্ডাৰী যেটো আমি কি কওঁ আলি বুলি কওঁ ন তো এনেকুৱাকে সৰু এটা বাউণ্ডাৰী দি কিনে মানে মানে হেৰি কৰা হৈছে আৰু বেলেগ কৰা হৈছে তো যেটোক মানে বন্ধ বুলি কয় one morning Mohan noticed that Raghu had shifted the bund by a few feet. By doing so, he had managed to take over some of Mohan's land and increase the size of his own field. তো কি কৰিছিলে মোহনে নহয় ৰঘুৱে কি কৰিছিলে তাৰ যেটো বাউণ্ডাৰী আছিল সেই বান্ধটো অকনমান মানে কি কয় অকনমান মানে আগুৱাই দিছিলে মোহনৰ পিনে যেটো মানে আমাৰ কি কয় হিমাৰ হেৰিবোৰে কৰি থাকে ন মানুহবোৰে কৰি থাকে যে অকনমান আগুৱাই দিও আমাৰ মাটিখিনি বা বঢ়াই লও মানে হিমাটো বঢ়াই লও তেনেকুৱাকে ৰঘুৱে কৰিছিলে তাৰ বাউণ্ডাৰীটো অকনমান মোহনৰ পিনে আগুৱাই দিছিলে এটো মোহনে মানে নটিস কৰিছিলে তো তেনেকে কি কৰিছে হেনেকে হলে কি হ'ব মোহনৰ বাউণ্ডাৰীটো কমি যাব আৰু ৰঘুৰ বাঢ়ি যাব নিজৰটো মানে বঢ়াই লৈছিলে তাৰ এখিনি মাটিখিনি ইনক্ৰিজ কৰি লৈছিলে Mohan was angry but also a little frightened Raghu's family owned many fields and besides his uncle was also the sarpanch of the village but even so he plucked up courage and went to Raghu's house তো কি হৈছিলে মোহনৰ খং উঠিছিলে কিহৰ কাৰণে মানে তাহাতৰ মানে মাটি হেৰি কৰি লব তো মোহনৰ খং উঠিছিলে আৰু অকনমান মানে হেৰিও আছিল তো ৰঘুৰ ফ্যামিলিটোৰ মানে কি আছিল বহুত মাটি আছিল আৰু তাৰে কাষতে মানে হেৰি মোহনৰ যেটো আঙ্কল আছিল মানে ভয়ো খাইছিল যে মানে কাৰণ কিয় হেৰি ৰঘুৰ যেটো আঙ্কল হয় তেও সৰপঞ্চ আছিল তো তাৰ পিছতো মানে কি কৰিছিল তেওঁৰ মানে হেৰিৰ ৰঘুৰ ঘৰত গৈছিল a heated argument followed Raghu refused to accept that he had moved the bund তো মানে তা বহুত এনেকুৱা আৰ্গুমেন্ট হল তৰ্কৰ বিতৰ্ক হল ৰঘুৱে মানে মানা কৰি আছিল মানে একচেপ্ট কৰা নাছিল যে তেও যে মানে বাউণ্ডাৰীটো বঢ়াই দিছে হেতু বস্তু একচেপ্ট কৰা নাছিল he called one of his helpers and they began shouting at Mohan and beating him up তো he ৰঘুৱে কি কৰিলে নিজৰ কাম কৰা মানুহ মাতিলে হেল্পাৰক মাতিলে মাতি কিনে একদম মানে মোহনৰ ওপৰত চিঞৰিব ধৰিলে আৰু মোহনক আনকি মাৰিব ধৰিলে মানে কাজিয়া হৈ গল the neighbors heard the commotion and rushed to the spot where Mohan was being beaten up they took him away তাৰ পিছত মানুহখিনি ওচৰৰ মানুহখিনি মানে শুনিলে যত মানে বুৰ কাজিয়া পেছালবোৰ শুনিলে আৰু মোহনক মাৰি থাকাও দেখা পালে আৰু হিয়তে মানে দূৰৰ পৰাই চাই থাকিলে তো আমাৰ মানুহখিনি এটো স্বভাৱে আছে ন ওচৰলৈকে নাযায় কিয় আৰু বেলেগৰ যুদ্ধৰ মাজত হুমাম বুলি he was badly hurt and his head and hand তো মানে মানুহজনৰ বহুত মানে ক্ষতি হৈছিল তাৰ মূৰত আৰু হাতত বহুত দুখ পাইছিল he was given first aid by one of his neighbors আৰু তেওঁক first aid দিলে first aid মানে যেটো মানে মেডিকেলত নিয়াৰ আগতে ঘৰতে যিখিনি মানে ট্ৰিটমেন্ট দিয়া হয় যেনেকুৱা ধুই চুই বা ডেটল সেটল লগাই ক্ৰীম শ্ৰীম দিয়া হয় এন্টিসেপ্টিক লগাই দিয়া হয় এটোক first aid বুলি কয় তো তেওঁক কোনোবা এজন ওচৰৰ মানুহে first aid মানে দিলে his friend who also ran the village post office suggested that they go to the local police station and file report তাৰ পিছত তেওঁৰ এজন ফ্ৰেণ্ডে কি কৰিলে মানে তেওঁক সাজেষ্ট কৰিলে যে ওচৰৰে পুলিশ ষ্টেচনত যাই কিনে এটা ৰিপৰ্ট দি দিবলে others were doubtful if this was a good idea because they felt they would waste a lot of money and nothing would come out of it আৰু কিছু মানে কলে কি যে এটো মানে হেৰি আৰু ওয়েস্ট অফ মানি হ'ব পইচা মানে হেৰি হ'ব কাৰণ তাতে মানে বহুত পইচা খেদাব লাগিব আৰু তাৰে পৰা একো মানে কামো নহব some people said that Raghu's family would have already contacted the police station আৰু কিছু মানে কলে যে ৰঘুৰ ফ্যামিলি যে ডাঙৰ ফ্যামিলি হয় আৰু যেহেতুকে মানে হেৰিও হয় সৰপঞ্চ হয় তাৰ আঙ্কলজন তো
অলৰেডি মানে পুলিচৰ লগত মানে কণ্টেক্ট আছে তেনেকৈ ক'লে আফটাৰ মাচ ডিছকাশ্যন ইট ৱাজ ডিচাইডেড ডেট মোহন উড গ' টু দ্য পুলিচ ষ্টেচন এলং উইথ চাম অফ দ্য নেইবাৰ্ছ হু হেড চিন দ্য ইনচিডেণ্ট তাৰ বহুত মানে ডিছকাশ্যনৰ পিছত মানে মোহনে ডিচাইড কৰিলে যে পুলিচ ষ্টেচনত যাব আৰু কেইজনমান নেইবাৰ লৈ যাব ওচৰৰ মানুহ লৈ যাব যোনে সেই ইনচিডেণ্টটো দেখা পাইছিলে এৰিয়া অফ দ্য পুলিচ ষ্টেচন On the way to the police station, one of the neighbors asked, "Why don't we spend more money and go to the main police station in the town?" তো যেতিয়া মানে তেওঁলোকে ৰাস্তাত যাই আছিলে on the way, তো এজনে মানে ওচৰৰ মানুহে ক'লে কি যে কিয় মানে ইমান পইচা তাতে খৰচ কৰি থকাতকৈ আমি মানে মেইন পুলিচ ষ্টেচনত নাযাওঁ কিয় তেনেকৈ ক'লে It is not a question of money. We can register the case only in this police station because our village comes in its area of work. Explained মোহন তো মোহনে ক'লে কি যে এইটো এটা মানে পইচাৰ কথা নহয় আমাৰ যিহেতুকে মানে গাঁৱৰ মানে কথা হয় আমাৰ গাঁৱৰ কথা হয় তো তাৰ কাৰণে আমি সেই এৰিয়াটোৰ পুলিচ ষ্টেচনতে মানে আহিছোঁ বুলি এনেকৈ ক'লে এভৰি পুলিচ ষ্টেচন হেজ এন এৰিয়া ডেট কামছ আণ্ডাৰ ইটছ কণ্ট্ৰল তো এভৰি পুলিচ ষ্টেচনৰে মানে এটা এৰিয়া থাকে য'লৈকে মানে তেওঁলোকৰ কণ্ট্ৰল থাকে তো মোৰ মানে ধৰি লওক মোৰ কাজিয়া হৈছে গুৱাহাটীত আৰু মই যদি মানে গুৱাহাটীৰো এনেকুৱা জেগা আছে ন মোৰ যদি ধৰি লওক পুলিচ মানে কি কয় মোৰ ধৰি লওক মানে প্ৰব্লেম হৈছে জুৰোডত আৰু মই যদি আহোঁ ভগদত্তপুৰত মানে কেছ দিবৰ কাৰণে হ'ব নেকি নহ'ব তো মই মোৰ ওচৰৰ ষ্টেচনখনতে দিব লাগিব পুলিচ ষ্টেচনতে কেছ দিব লাগিব তো প্ৰত্যেকটো পুলিচ ষ্টেচনৰে মানে এটা এৰিয়া থাকে কভাৰ কৰালৈকে মানে এটা এৰিয়া কভাৰ কৰি থাকে এইখিনি এৰিয়াৰ পৰা এইখিনি এৰিয়ালৈকে এইটো পুলিচ ষ্টেচনে চাব সেইটোৱে পুলিচ ষ্টেচনে চাব তেনেকুৱা ধৰণৰ তো all persons in that area can report cases or inform the police about any theft, accident, injury, fight, etc. আৰু সেইখিনি এৰিয়াৰ মানুহে তাতে যিকোনো ধৰণৰ মানে ৰিপৰ্ট লিখাব পাৰে যিকোনো মানে চুৰ হওক এক্সিডেণ্ট হওক বা কিবা ইঞ্জুৰি হওক বা কিবা যুদ্ধ কাজিয়া হওক সকলোৰে লিখাব পাৰে ইট ইজ দ্য ৰেছপনচিবিলিটি অফ দ্য পুলিচ অফ দ্যাট ষ্টেচন টু এনকুৱায়াৰ টু ইনভেষ্টিগেট এণ্ড টেক একশ্যন অন দ্য কেচেছ উইদিন ইটছ এৰিয়া আৰু সেইখিনি সেই পুলিচ ষ্টেচনটোৰ মানে ৰেছপনচিবিলিটি হয় যে সেইখিনি বস্তুখিনি এনকুৱায়াৰ কৰক আৰু ইনভেষ্টিগেট কৰক আৰু একশ্যন লওক সেই কেছটোৰ ওপৰত সেই এৰিয়াটোৰ ভিতৰতে The work at the police station. Police station at kiki kaam hoy. When they reached the police station, Mohan went to the person in charge, station house officer or SHO, and told him what had happened. He also said that he wanted to give the complaint in writing. The SHO rudely brushed him aside, saying that he could not be bothered to waste his time writing down minor complaints and then investigating them. Mohan showed him his injuries, but the SHO did not believe him. তো কি হ'ল যে যেতিয়া পুলিচ ষ্টেচনত যাই পালে সিহঁতে তেতিয়া যিজন মানে মোহনে ইনচাৰ্জজন আছিলে ষ্টেচন হাউচ অফিচাৰ যিজন আছিলে তেওঁৰ ওচৰত কমপ্লেইন কৰিলে ক'লে কথাখিনি কি হৈছিল কি হোৱা নাছিল আৰু ক'লে যে তেওঁ লিখিতভাৱে দিব বিচাৰিছে আৰু তেতিয়া SHOজনে তাৰ ওপৰত চিঞৰি কিনে ক'লে যে এনেকুৱা সৰু সৰু কমপ্লেইন ল'বৰ কাৰণে মানে লিখিতভাৱে ল'বৰ কাৰণে তেওঁলোকৰ টাইম নাই আৰু ইনভেষ্টিগেট কৰিব তাৰ কাৰণে মানে টাইম নাই মোহনে তেওঁৰ যিবোৰ ইঞ্জুৰিজ হৈছিলে সেইবোৰ দেখালে কিন্তু SHOজনে বিলিভ কৰা নাছিলে বা বিশ্বাস কৰা নাছিলে Mohan was puzzled and did not know what to do. Mohane মানে confused হৈ গ'ল puzzled হৈ গ'ল এটা মানে কি কৰে তেওঁ he was not sure why his complaint was not being recorded আৰু তেওঁ মানে sure নাছিলে যে তেওঁৰ কমপ্লেইনটো কিয় ৰেকৰ্ড কৰা হোৱা নাছিলে বা কিয় লিখিত ৰূপে ল'ব বিচৰা নাছিলে কিয় লিখিত ৰূপত লোৱা হোৱা নাছিলে He went and called his neighbors into the office. They argued strongly that Mohan had been beaten up in front of them and had they not rescued him, he would have been injured very seriously. তাৰ পিছত মোহনে কি কৰিলে তেওঁৰ নেইবাৰবোৰক মাতিলে ওচৰৰ মানুহখিনিক মাতিলে আৰু ওচৰৰ মানুহখিনিও একদম মানে তৰ্ক কৰিলে যে তেওঁক আমাৰ চকুৰ আগতে এনেকুৱাকৈ মাৰিছে আৰু যদি আমি নবচালো হয় তেনেহ'লে কি হ'লে হয় তেওঁক বহুত বেছি মানে আঘাত হ'লে হয় বহুত বেছি চিৰিয়াছ কণ্ডিশ্যন হৈ গ'লে হয় they insisted that the case be registered. Finally the officer agreed. He asked Mohan to write down his complaint and also told the people that he would send a constable the next day to investigate the incident. তাৰ পিছত কি হ'ল যেতিয়া মানুহখিনিয়ে তেনেকৈ তৰ্ক কৰিলে ক'লে তেতিয়া SHOজনে মানিলে আৰু কমপ্লেইনটো লিখিতভাৱে ল'লে আৰু ক'লে কি যে এটা কনষ্টেবলৰ মানে এটা দল পঠাব ইনভেষ্টিগেট
ইনভেষ্টিগেট কৰিবৰ কাৰণে বস্তুখিনিৰ ওপৰত Maintenance of land records. You saw that Mohan and Raghu were arguing heatedly whether the common boundary of their fields had been shifted. Is not there a way by which they could have settled this dispute in a peaceful manner? Are there records that show who owns what land in the village? Let's find out how this is done. তো আমি দেখিছিলোঁ যে মোহন আৰু ৰঘুৰ কাজিয়া কিহৰ কাৰণে হৈছিলে মাটিৰ কাৰণে হৈছিলে তো মাটিৰ বাউণ্ডাৰীখিনি ৰঘুই আগবঢ়াই দিছিলে তো তাৰ কাৰণে কাজিয়া হৈছিলে তো এইটো এনেকুৱা কথা নহয় নেকি যে তেওঁলোকে ভালদৰে কথা বতৰা পাতি কিনে শান্তিপূৰ্ণভাৱে সেইটো মানে সেটেল কৰি ল'ব পাৰে বা তাতে মাটিৰ কি মানে এনেকুৱা ৰেকৰ্ড থাকে মানে এইখিনি মাটি মোৰ এইখিনি মাটি তোৰ বুলি এনেকুৱা কিবা ৰেকৰ্ড থাকে নেকি তো তাৰ বিষয়ে আমি ইয়াতে চাব লাগিব Measuring land and keeping land records is the main work of the পাটোৱাৰী তো পাটোৱাৰীবোৰৰ মেইন কাম হ'ল যে মাটিৰ ৰেকৰ্ডবোৰ ৰাখা আৰু মাটিৰ যিবিলাক মেইন কাম হয় সেইবোৰ ৰাখা মানে তেওঁৰ সেইখিনি মেইন কাম হয় মাটিৰ মানে ৰেকৰ্ড ৰাখা কিমান মাটি কাৰ ভাগত আছে কি আছে The পাটোৱাৰী is known by different names in different states. In some villages, such officers are called Lekhpal. In others, Kanungo or Karamchari or village officer etc. We will refer to this officer as পাটোৱাৰী তো এই পাটোৱাৰীটো মানে বহুত ষ্টেটত বহুত ধৰণে জানা যায় কিছুমানত লেখপাল বুলি কয় কিছুমানত কানুংগ বুলি কয় কিছুমানত কৰ্মচাৰী বুলি কয় বা ভিলেজ অফিচাৰ এইবোৰ বিভিন্ন ধৰণৰ নামেৰে জনা যায় আৰু আমি ইয়াতে কি বুলি পঢ়িম পাটোৱাৰী বুলি পঢ়িম কাৰণ ইয়াতে পাটোৱাৰী বুলি আছে Each পাটোৱাৰী is responsible for a group of village The পাটোৱাৰী maintains and updates the records of the village তো পাটোৱাৰীজন প্ৰত্যেকখন গাঁৱৰে মানে হেৰি কাৰণে ৰেসপন্সিবল হয় আৰু পাটোৱাৰীজনে গোটেইবোৰ মানে ৰেকৰ্ডছ ৰাখে গোটেই গাঁওখনৰ এই আপডেটবোৰ মানে তেওঁ ৰাখে The map and the corresponding details from the register on the next page are a small part of the records kept by the পাটোৱাৰী আৰু যিবোৰ মানে মেপ আৰু যিবোৰ মানে corresponding details হয় সেইবোৰ মানে তেওঁ মানে ৰাখে হেৰি পাটোৱাৰীজনে নিজৰ লগত ৰাখে ৰেকৰ্ডবোৰ The পাটোৱাৰী usually has ways of measuring agricultural fields আৰু পাটোৱাৰীবোৰৰ নিজৰ মানে এনেকুৱা হেৰি আছে agricultural fieldsবোৰ বা খেতি পথাৰবোৰ মেজাৰ কৰাৰ কাৰণে In some places a long chain is used আৰু কিছুমান ঠাইত মানে বহুত দীঘল চেইনবোৰ ব্যৱহাৰ কৰা হয় In the above instance The পাটোৱাৰী would have measured both Mohan's and Raghu's fields and compared them with the measurement of the map আৰু এইটো কেছত কি কৰিছিলে পাটোৱাৰীজনে মানে মোহন আৰু ৰঘুৰ এখিনি মেজাৰ কৰিছিলে আৰু কম্পেয়াৰ কৰিছিলে মেপৰ সৈতে If they did not match then it would be clear that the boundary of the field has been changed আৰু যদি এটো মেচ নহয় তেতিয়াহলে গম পাব যে বাউণ্ডাৰীটো মানে চেঞ্জ হৈছে The পাটোৱাৰী is also responsible for organizing the collection of land revenue from the farmers and providing information to the government about the crops grown in this area তো ইয়াতে আমি পাটোৱাৰীজনৰ কি কাম কৰে বা নকৰে সেইখিনি আমি হেৰি কৰি আছো মানে বুজি আছো তো তাৰ কাৰণে আপোনালোকে ভালকে মনোযোগ দিব যে পাটোৱাৰীজনৰ কি কাম তো The পাটোৱাৰী is also responsible for organizing the collection of land revenue তো পাটোৱাৰীজন কিহৰ কাৰণে ৰেসপন্সিবল হয় যে তেওঁ মানে land revenue বোৰ অৰ্গানাইজ কৰা আৰু কালেকচন কৰা হেৰিবোৰৰ পৰা মানে ফাৰ্মাৰ্স বোৰৰ পৰা and providing information to the government about the crops grown in this area আৰু তাৰ বিষয়ে গভৰ্ণমেণ্টক মানে ইনফৰমেশন দিব লাগিব যে সেই এৰিয়াটোত কিমান খেতি বাতি হৈছে কিমান ক্ৰপছ গ্ৰোন হৈছে তাৰ ওপৰত মানে ইনফৰমেশন খিনি দিব লাগিব This is done from the records that are kept and this is why it's important for the পাটোৱাৰী to regularly update this তো সেই কাৰণে এটো মানে ইম্পৰ্টেন্ট হয় পাটোৱাৰীৰ কাৰণে এইবোৰ ৰেকৰ্ড ৰাখা আৰু তাৰ কাৰণে তেওঁ মানে ৰেগুলাৰলি এইবোৰ আপডেট যাতে কৰি থাকে ৰেগুলাৰ আহি চাব লাগিব কিমান কি আগবাঢ়িছে কি হৈছে আৰু এইবোৰ ইনফৰমেশনবোৰ দি থাকিব লাগিব গভৰ্ণমেণ্টক Farmers may change the crops grown on their fields or someone may dig a well somewhere তো মানে কি ফাৰ্মাৰ্স বোৰে খেতি বাতিবোৰ মানে চেঞ্জ কৰি থাকিব পাৰে ফিল্ডবোৰ চেঞ্জ কৰি থাকিব পাৰে বা কিছু মানে হয়তো ওচৰতে কুৱাছুৱা খান্দিব পাৰে So the khasra record of the পাটোৱাৰী gives you information regarding the map given below. It identifies which plot of land is owned by whom. Look at both the records and the map and answer the question given below regularly Mohan and Raghu's land. তো এখন মানে পাটোৱাৰীবোৰে কেনেকৈ লিখে কেনেকৈ কি কৰে এখিনিৰ বিষয়ে মানে এখন হেৰি দেখাইছে নক্সাৰ দৰে দেখাইছে
তো ইয়াতে and keeping track of all this is the work of the revenue department. And keeping track of all this is the work of the revenue department of the government. Senior people in this department supervise the patuaries work. To mane kwaswa khandi diba pare aru mane bur track bur rakhiba pare gutekhini mane kamore revenue department government or jitu revenue department ase tate bur thake aru senior people mane senior manukhini ei department or senior mane manukhini supervise kore patuarir jibur কাম আছে হেবোৰ সুপাৰভাইজ কৰে all states in India are divided into district আৰু প্ৰত্যেকখন ষ্টেট প্ৰত্যেকখন ৰাজ্যে ইণ্ডিয়াৰ এখন ডিস্ট্ৰিক্টত মানে ডিভাইড আছে এখন ষ্টেটত বহুতখন ডিস্ট্ৰিক্ট থাকিব পাৰে for managing matters relating to land these districts are further subdivided তো কি কয় মেনেজিং মানে মেটাৰ্সবোৰ মেনেজ কৰাৰ কাৰণে মানে ল্যান্ড মাটিৰ লগত মানে যিবোৰ ৰিলেট থাকে হেবোৰ মানে কি কৰে ডিস্ট্ৰিক্টছবোৰ আকৌ ডিভাইড কৰা হয় সাব ডিভাইড কৰা হয় these subdivisions of a district are known by different names such as tehsil taluka etc আৰু সেই সাব ডিভিজন বিলাকক কি বুলি জনা যায় tehsil taluka বুলি জনা যায় at the head is the revenue officer also known as tehsildars aru jijon mane head thake at the head is the district collector and under her are the revenue officers also known as tehsildar to head jon jijon thake হেডজন হল ডিস্ট্রিক্ট কালেক্টৰ আৰু তেওঁৰ তলত থাকে ৰেভিনিউ অফিচাৰ যাক মানে তহসিলদাৰ বুলি কোৱা হয় তো তহসিলদাৰ বুলি কাক কোৱা হয় ৰেভিনিউ অফিচাৰ জনক কোৱা হয় দে হেভ টু হিয়াৰ ডিসপিউটস আৰু তেওঁলোকে মানে কি শুনিব লাগিব ডিসপিউটস বোৰ শুনিব লাগিব দে অলসো সুপাৰভাইজ দা ওয়াৰ্ক অফ দা পাটোৱাৰিজ এণ্ড এনশ্যোৰ ডেট ৰেকৰ্ডছ আৰ প্ৰপাৰলি কেপ্ট এণ্ড ল্যান্ড ৰেভিনিউ ইজ কালেক্টেড তো এটো ইম্পৰ্টেন্ট হয় যে তহসিলদাৰৰ কাম কি যে তেওঁলোকে কি কৰিব লাগিব ডিসপিউটস বোৰ শুনিব লাগিব আন্ডাৰলাইন কৰি ল'ব আৰু তেওঁলোকে সুপাৰভাইজ কৰিব লাগিব কাক কৰিব লাগিব পাটোৱাৰীৰ কামবোৰ সুপাৰভাইজ কৰিব লাগিব আৰু এনশ্যোৰ কৰিব লাগিব আৰু হেবোৰ ৰেকৰ্ডবোৰ এনশ্যোৰ কৰিব লাগিব মানে হয়নে নহয় সঠিক হৈছে নে হোৱা নাই আৰু প্ৰপাৰলি ৰাখিব লাগিব আৰু ল্যান্ড ৰেভিনিউবোৰ কালেক্ট কৰিব লাগিব মানে মাটিৰ যিবোৰ ৰেভিনিউ আছে হেবোৰ কালেক্ট কৰিব লাগিব দে মেক sure that the farmers can easily obtain a copy of their record student can obtain their caste certificates etc তো তেওঁলোকে শিওৰ হ'ব লাগিব যে ফাৰ্মাৰ্স বিলাকে মানে ইজিলি মানে হেবোৰ কপিবোৰ ল'ব পাৰে আৰু ষ্টুডেন্টছ বোৰ মানে তেওঁলোকৰ যিবোৰ কাষ্ট সাৰ্টিফিকেটস আছে হেবোৰ ল'ব পাৰে দা তহসিলদাৰস অফিস ইজ where land disputes are also heard তো তহসিলদাৰ অফিসবোৰ মানে তাতে থাকে যত মানে তেওঁলোকে ডিসপিউটছবোৰ যাতে শুনিব পাৰে A new law, Hindu Succession Amendment Act. তো এখন নতুন law আহিছে Hindu Succession Amendment Act যিখন 2005 ত আহিছিলে Often when we think of farmers who own land we think of men Women are seen as people who work on the fields but not as people who own agricultural land তো আমি যেতিয়া মানে কি কয় ফাৰ্মাৰৰ কথা ভাবো তেতিয়া আমি ফাৰ্মাৰ্স হু ওন ল্যান্ড মানে যিবোৰ ফাৰ্মাৰ্সে মানে ল্যান্ডবোৰ নিজৰ মানে মাটিবোৰ লয় আমি কেৱল কাৰ কথা ভাবো পুৰুষসকলৰ কথা ভাবো ওমেন এনেকুৱা নহয় যে অকল পুৰুষে তাতে কাম কৰে মহিলাও কাম কৰে মানে কিছুমান ঠাইত এনেকুৱা আছে মহিলাই ধান কাটে মহিলাই ধান ৰুৱেও আৰু কিছুমানত এনেকুৱা আছে মহিলাই অকল মানে কঠিয়া ৰুৱে বা পুৰুষসকলৰ মানে যোগান ধৰে খোৱা বোৱাৰ তেনেকুৱা কৰে কিন্তু মহিলাসকলে কাম কৰে কিন্তু মহিলাসকলে মানে কি হেৰি নকৰে মাটিবোৰ মানে তেওঁলোকৰ নিজৰ ওন এগ্ৰিকালচাৰ নাথাকে মানে নিজৰ মাটি নাথাকে খেতিৰ কাৰণে till recently in some states Hindu women did not get a share in the family's agricultural land আৰু হিন্দু women বোৰে কিছুমান ঠাইত মানে এনেকুৱা আছে যে তেওঁলোকে এগ্ৰিকালচাৰেল ল্যান্ডবোৰৰ মানে শেয়াৰ নাপায় After the death of the father, his property was divided equally only among his sons. আৰু যেতিয়া মানে পিতৃৰ মৃত্যু হয় তেতিয়া কি হয় তেওঁলোকৰ যিবিলাক পুত্ৰ আছিল এজন হওক 10 জন হওক গুটেইবোৰৰ মাজত সমানে মাটিখিনি ভাগ কৰি দিয়া হয় কিন্তু ছোৱালী যদি এজনীও থাকে তেওঁলোকক দিয়া নহয় পুৰুষসকল মানে পুতেকসকলকহে দিয়ে Recently the law was changed আৰু মানে recently মানে কি হৈছে সেই lawটো চেঞ্জ হৈছে In the new law sons daughters and their mothers in Hindu families can get an equal share in the land তো এই law মতে কি হৈছে যে হিন্দু ফ্যামিলি এখনত যিবোৰ মানে পুতেক হওক ডটাৰ হওক মানে জিয়েক হওক বা ওয়াইফ হওক গুটেইখিনিয়ে মানে সমান শেয়াৰ পাব যদি এক কথা মাটি আছে গুটেইখিনি সমান শেয়াৰ পাব তেনেকুৱা তো
the same law will apply to all states and union territories of the country আৰু গোটেই কান্ট্ৰিখনৰ মানে সেই লটো সকলোতে এপ্লাই হ'ব গোটেই ৰাজ্যত গোটেই ইউনিয়ন টেৰিটৰিজ গোটেই মানে কান্ট্ৰিখনৰ যিমান কেইখন ইউনিয়ন টেৰিটৰি আছে যিমান কেইখন ৰাজ্য আছে গোটেইখিনিতে এই লটো এপ্লাই হ'ব অকল এখন এটা ঠাইৰ কাৰণে নহয় this law will benefit a large number of women আৰু এই লটো কি কৰিছে বহুত ওমেনক মানে বেনিফিট কৰিছে obviously বেনিফিট কৰিছে কাৰণ কিয় কিছুমান প্ৰবলেম হৈ যায় ন কিছুমান ল'ৰা এনেকুৱা আছে মাকক উলিয়াই দিয়ে ঘৰৰ পৰা বিয়া চিয়া পতাৰ পিছত বা ভনীয়েকক উলিয়াই দিয়ে বায়েকক উলিয়াই দিয়ে নাৰাখে তো তেতিয়া সিহঁতে ক'ত যাব হয়নে নহয় তো সকলোৱেতো কৰি খাব নোৱাৰে বা সকলোৰে এনেকুৱা মানে হেৰি নাথাকে তো ক'ত যাব নিজৰ মাটি থকাৰ পিছত তো তাৰ কাৰণে এই লটোৱে বহুতখিনি মানে মহিলাক বেনিফিট কৰিছে বা লাভদায়ক কৰিছে ফৰ এক্সাম্পল সুধা ইজ দ্য এল্ডেষ্ট ডটাৰ অফ এন এগ্ৰিকালচাৰেল ফেমিলি তো এক্সাম্পল দিছে যে সুধা নামৰ ছোৱালী এজনী ঘৰৰ মানে ডাঙৰ ছোৱালী আছিলে এটা এগ্ৰিকালচাৰ ফেমিলিৰ ডাঙৰ ছোৱালী আছিলে she is married and lives in a neighboring village আৰু তাই বিয়া হৈ কিনে এখন ওচৰৰে গাঁও এখনত থাকিছিলে after her father's death Sudha often come to help her mother with the farming work আৰু পিতৃ ঢুকোৱাৰ পিছত সুধাই মানে প্ৰায় মাকৰ মানে এবোৰ খেতিৰ কামত সহায় কৰি দিবৰ কাৰণে আহে her mother has asked the patwari to transfer the land and enter her name along with the names of all the children in his record তাৰ পিছত মাকে মানে পাটৱাৰী কৈছিলে যে তাইৰ নামটো মানে হেৰি কৰি দিব লাগে ট্ৰান্সফাৰ কৰি দিব লাগে তাতে যত মানে পুতেকহঁতৰ নামবোৰ আছে তাৰ লগতে ছোৱালীজনীৰো নাম দি দিব লাগে Sudha's mother confidently organizes the farming with the help of the younger brother and sister আৰু সুধাৰ মাকে মানে কনফিডেন্টলি এইবোৰ অৰ্গেনাইজ কৰিছিলে ধুনীয়াকে ফাৰ্মিং খিনি মাকৰ মানে সৰু ভায়েক আৰু ভনীয়েকৰ সহায়ত Similarly Sudha also lives with the assurance that if she ever has a problem she can always depend upon her share of the land তো হেনুকাকে মানে সুধায়ো মানে কনফিডেন্ট আছিলে বা এশ্বুৰেন্স আছিলে মানে শিওৰ আছিলে যে মানে তাইৰ যদি কিবা প্ৰবলেম হয় তেতিয়ালে তাই সেইখিনি মাটিত ডিপেন্ড হৈ থাকিব পাৰিব তো এইখিনি আছিলে আৰু বিশেষ একো নাই ইমান একো টান নাই কেৱল কি তহচিলদাৰৰ কি কাম আছিলে পাটৱাৰীজনে কি কাম কৰে তাৰ পিছত পুলিশ ষ্টেচন এখনৰ বা পুলিশ এজনৰ কি কাম হয় এইখিনি ইম্পৰ্টেন্ট হয় এইটো লেসনৰ পৰা আপোনালোকে ভালদৰে এইখিনি চাব আৰু কোৱেশ্চন আনসাৰ খিনি নিজে কৰিবলৈ ট্ৰাই কৰিব যেটো মই সকলো ভিডিওতে কৈ আহিছো কোৱেশ্চন আনসাৰবোৰ নিজে কৰিবলৈ ট্ৰাই কৰিব যদিহে নোৱাৰে বা যদিহে কিবা প্ৰবলেম হয় বা কিবা যদি বুজি পোৱা নাই কিবা যদি ডাউট আছে তেনেহলে সুধিব আপোনাক নিশ্চয় সহায় কৰিম আৰু ভিডিওটো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ